Good morning friends. Hello friends, welcome to my second channel Munin Sarma. পুৱা এটা আনবক্সিং ভিডিও লৈ আহিছো আপোনালোকৰ বাবে আৰু আজিৰ ভিডিওটো আপোনালোকে আনবক্সিং চাব পাৰিব Asusৰ এটা ল্যাপটপৰ আনবক্সিং আৰু মই এইটোৰ পৰা এটা ব্লগ বনাইছো আপোনালোকে মোৰ মুনিন শৰ্মা ব্লগ যিটো চেনেল আছে হেতু যাওক আৰু হেতু আপোনালোকে চাব পাৰিব তো মই এতিয়া এইটো আনবক্সিং কৰিম আৰু আপোনালোকক মই পুৰা ডিটেইলছ দেখুৱাই দিম এইটো মই কিমান দামত কিনিলো আৰু এইটো কেনেকুৱা মানে সকলোবোৰ ডিটেইলছ আপোনালোকে এইটো ভিডিওত জানিব পাৰিব গতিকে ভিডিওটো স্কিপ নকৰিব নাকাটিব কত নাযাব প্ৰথমৰ পৰা শেষলৈ ভিডিওটো চাই থাকিব আৰু আপোনালোকে নিশ্চয় গম পাইছে ইয়াৰ আগত মই এটা ভিডিও আপলোড কৰিছিলো যে মই ফ্লিপকাৰ্টৰ বিগ বিলিয়ন ডেজ সেলত মই যে ল্যাপটপটো পাৰচেজ কৰিছো হেতুৰ ওপৰত এটা মই ভিডিও আপলোড কৰিছিলো আপোনালোকে আই হোপ আপোনালোকে হেতু ভিডিও চাইছে তো কিমান দামত কিনিছো হেতু আপোনালোকে গম পাইছে বাৰু মই তথাপিও জনাই দিম মই কিমান দামত কিনিছো এতিয়া মই এইটো আনবক্সিং কৰিম গতিকে চাই থাকিব ভিডিওটো স্কিপ নকৰিব গতিকে চাওক So, এতিয়া মই ফ্ৰেন্ডছ এইটোক মই আনবক্সিং কৰিম গতিকে ভিডিওটো চাই থাকিব স্কিপ নকৰিব পেকেজিংৰ কথা যদি মই ক'বলৈ যাওঁ পেকেজিং ইমান এটা ভালকে দিয়া নাই কাৰণ পেকেজিংটো চাই একদম লুজ পেকেজিং ইমান ভাল নহয় পেকেজিং বাৰু যি নহওক প্ৰডাক্টটো কেনেকুৱা আছে এইটো এতিয়া আমি চাম ইয়াহু মেইন ইউনিট হৈছে এইটো Asus ইয়াতে ব্ৰ্যান্ডিং নেম লিখা আছে আৰু মোৰ এইখন হ'ল বিলৰ কাগজ আৰু ইয়াতে এসক ইন সার্চ অফ ইনক্ৰেডিবল Asus ব্ৰ্যান্ডিং এনে যেটো Asusৰ যেটো পেকেজিং এটো ঠিকই আছে বাৰু কিন্তু ফ্লিপকাৰ্টৰ পেকেজিংটো ইমান এটা ভালকে দিয়া নাই আৰু ইয়াতে প্ৰাইসটো ইয়াতে লিখা আছে 26990 টাকা বাট ইমান মোৰ লোৱা নাই কাৰণ মই বিগ বিলিয়ন সেল ৰেটত মই এটো পাৰচেজ কৰিছো এইটো যে মেইন ইউনিট সব আৰু খোলাৰ লগে ইয়াতে ইউজাৰ গাইড দেখিবলৈ পোৱা গৈছে সব ইউজাৰ মানে এইবিলাক কোনে পঢ়ে এইবিলাক আজিকালি নপঢ়ে কোনেও আৰু ল্যাপটপৰ লগত 33 ওয়াটৰ এটা এডাপ্টাৰ চাৰ্জাৰ ইয়াতে দিছে আৰু যেটোৱে ফাষ্ট চাৰ্জ সাপোৰ্ট কৰে মানে আপোনাৰ ল্যাপটপটো কম সময়ৰ ভিতৰতে ফুল চাৰ্জ কৰি দিব ওয়াও সাউক না ইয়াৰ একদম গ্লসি ফিনিশ সাউক Asus ব্ৰ্যান্ডিং লিখা আছে মানে এনেকে মানে হাতত ধৰি কিবা এটা ভাল লাগে মানে আৰু ইয়াৰ যেটো কালাৰ আহিছে এটো হল ট্ৰান্সপাৰেন্ট সিলভাৰ কালাৰ মই এটোৱে চুজ কৰিছো সিলভাৰ কালাৰটো আৰু একদম লাইট ওয়েট ইমানো ওয়েট নহয় কিন্তু আৰু ইয়াতে ব্যাক সাইড আপোনাক মই দেখাইছো চাৰিটা গ্ৰিপ দিয়া হৈছে আৰু ইয়াতে সব উইন্ডোজ এটো জেনুইন উইন্ডোজ ইয়াতে আছে উইন্ডোজ 10 আৰু ইয়াতে ভেন্টিলেটৰ আছে হাৱাটো পাস কৰাৰ কাৰণে ফ্ৰেন্ডছ ইয়াতে চাব পাৰিছে দুটা 2.0 USB পোৰ্ট দিয়া আছে আৰু এটা 3.1 এটো এটা পোৰ্ট দিয়া আছে আৰু ইয়াতে এটা আছে HDMI পোৰ্ট আৰু ইয়াতে হেডফোন জ্যাক দিয়া আছে আৰু এটো হল পাৱাৰ এডাপ্টাৰ ইয়াতে চাৰ্জিংৰ কাৰণে এটো দিয়া আছে ইয়াতে ইচ্ছা কৰিলে আপোনালোকে মেমৰি কাৰ্ড ইনসাৰ্ট কৰিব পাৰিব সো ইজিলি কৰিব পাৰিব আৰু এফালে ভেন্টিলেটৰ দিয়া আছে আৰু এই সাইডত একো দিয়া নাই একদম প্লেন আৰু এটো হৈছে চাৰ্জাৰ সো সব পাইছে চাৰ্জাৰটো বহুত ষ্টাইলিশ চাৰ্জাৰ হয় আৰু এতিয়া মই এটো ওপেন কৰিম ল্যাপটপটো অন কৰাৰ লগে লগে ইয়াতে আপোনালোকে চাব পাৰিছে কিপ্যাডৰ ওপৰত এখন কাপোৰ দি থৈছে আৰু আপোনালোকক মই এতিয়া যদি ইয়াৰ বেজেলছৰ কথা মই ক'বলৈ যাওঁ সাইডত চাব পাৰিছে বেজেলছ অলপ বেজেলছ দেখিবলৈ পোৱা গৈছে বাট ইমানো বেছি কম বেজেলছ নহয় আছে আৰু বেজেলছ অলপ আৰু কাপোৰখন মই আঁতৰ কৰিলো এতিয়া আপোনালোকে চাব পাৰিছে কিপ্যাডখন চাওক আৰু ইন্টেলৰ ইয়াতে লিখা আছে প্ৰচেছৰ Asus VivoBook X543M I care 30% blue light reduction lightweight আৰু ইয়াতে লিখা আছে চাওক CPU Intel Celeron M400 up to 2.6 GHz turbo boost warranty 12 month memory 4GB hard disk 1TB সক আৰু ইয়াতে কিবোৰ্ডখন বহুত সফট দিয়া হৈছে বহুত সফট টিপি কিনে ভাল লাগে আৰু নিউমেৰিক কিপ্যাড
আৰু ইয়াতে চাব পাৰিছে নিউমেৰিক কিপ্যাড দিছে কিবোৰ্ডখনো বহুত ধুনীয়া হয় আৰু টাচ পেডো দিয়া হৈছে সো ইজিলি মাউস নোহোৱাকৈ আপোনালোকে কাম কৰিব পাৰিব ইজিলি কোনো প্ৰবলেম নাই এতিয়া মই এইটোক অন কৰিম আৰু আপোনালোকক মই এতিয়া দেখুৱাই দিম অন কৰি কিনে সেইটো চাৰ্জ খতম হৈ গৈছে মই এইটোক চাৰ্জত লগাই কিনে মই এইটোক অন কৰিম এতিয়া এইটো মই পাৰচেজ কৰিছোঁ 17,740 টকাত আৰু বৰ্তমান এতিয়া বিগ বিলিয়ন সেল ডেট এণ্ড হৈ গৈছে শেষ হৈছে গতিকে এতিয়া দামটো বাঢ়ি গৈছে 24,000 মান হৈছে মই এইটো জলদি সেটআপটো কৰি লওঁ তাৰপিছত আপোনালোকক মই কমপ্লিটলি অন কৰি কিনে আপোনালোকক দেখুৱাই আছোঁ সো ফ্ৰেণ্ডছ মই ফাইনেলি এইটো সেটআপটো কমপ্লিট কৰিলোঁ আৰু এতিয়া অন হৈছে আপোনালোকে চাব পাৰিছে আৰু ইয়াৰ ওপৰত যদি আপোনালোকে ৰিভিউ বিচাৰে যে এইটো বেটাৰী বেকআপ কিমান টাইম দিয়ে বা এইটো ফাষ্ট কাম কৰে নে স্লো কাম কৰে কেনেকুৱা কাম কৰি কিনে মজা আছে নে নাই বা সকলোবোৰ ডিটেইলছ যদি জানিব বিচাৰে যে আপোনালোকে এইটো বাই কৰিব নাই মই সকলোবোৰ ডিটেইলছ জনাম আপোনালোকক এসপ্তাহমান মই ইউজ কৰাৰ পিছত সেপাৰেটকৈ এটা ভিডিঅ' বনাই দিম আপোনালোকৰ বাবে যদি আপোনালোকে এনেকুৱা লেপটপ কিনিম বুলি ভাবিছে দেন আপোনালোকে কিনিব পাৰিব কি কাম কৰিব পাৰিব সকলোবোৰ ডিটেইলছ জানিব পাৰিব মই নেক্সট ভিডিঅ'ত আপোনালোকক মই জনাই দিম আপোনালোকে জাষ্ট এটা কমেণ্ট কৰি মোক জনাব যে ইয়াৰ ওপৰত এটা ৰিভিউ লাগে বা এটা ভিডিঅ' লাগে মই নিশ্চয় দি দিম গতিকে বাই বাই থেংক ইউ